আলহী আহিলে প্লেন ভাত দিয়াতকৈ সিম্পল পোলাও বা ফ্ৰাইড ৰাইচ দি মই বেছি ভাল পাওঁ আৰু বহুত কিবা কিবি বনোৱাৰ পাছত পোলাও বনাবলৈ এলাহ লাগিলে মই প্ৰায় এই ৰেচিপিটোৱে ফলো কৰোঁ ইয়াতে চাউলখিনি ধোৱাৰ পাছত তিয়াই ৰখাৰ কোনো প্ৰয়োজন নাই ইয়াতে মই চাউলখিনি ধুনীয়াকৈ ধুই যোনটো পাত্ৰতে বনাম হেতুতে মই গুটেখিনি ধুনীয়াকৈ লৈ লম ইয়াতে চাউলখিনিত মই গোটা গৰম মছলা তেজপাত দিছো দালচেনি আৰু ইলাইচি দিছো আপোনালোকে সকলোবোৰ গৰম মছলা দিব পাৰিব ইয়াতে মই ড্ৰাই ফ্ৰুটছ দি দিছো কাজু আৰু কিচমিচ দিছো অকমান চেনি নিমখ নহৰু আদাৰ পেষ্ট আৰু তেল অকমান দি পেলাই গুটেখিনি ধুনীয়াকৈ মিহলাই এতিয়া কেৰাহীখন পাতি দিম আৰু লো ফ্লেমত ধুনীয়াকৈ ভাজি থাকিম যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায় ইয়াতে মই প্ৰায় 1.5 কাপ চাউল লৈছিলো আৰু 3 কাপ পানী দিছো ঢাকুনখন মাৰি প্ৰথমতে হাই ফ্লেমত থম তাৰ পাছত লো ফ্লেম কৰি পেলাই ঢাকুনখন মাৰি দিম আৰু ইয়াতে মই লাষ্টত কেওৰা ৱাটাৰ দি দিছো আৰু ইয়া চাওকচোন ইমান ধুনীয়া পোলাও ৰেডি